অসমত উপস্থিত হল G20ৰ প্ৰতিনিধি। বিমানবন্দৰত উষ্ম আদৰণী G20ৰ প্ৰতিনিধি। এবাৰ G20ৰ অধ্যক্ষ দেশ ভাৰত। G20ৰ সম্পূৰ্ণ অৰ্থ গ্ৰুপ অফ 20। ইয়াত আছে 19খন ৰাষ্ট্ৰ আৰু ইউৰোপীয়ান ইউনিয়ন। এই G20য়ে বিশ্ব অৰ্থনীতি, আন্তঃৰাষ্ট্ৰীয় অৰ্থনীতিৰ সুস্থিৰতা, জলবায়ু পৰিৱৰ্তন, বহনক্ষম উন্নয়নক লৈ বদ্ধপৰিকৰ। আৰু এইবাৰ G20ৰ প্ৰথম পৰ্যায়ৰ দুটাকৈ ইভেণ্ট অনুষ্ঠিত হ'ব গুৱাহাটীত। 2 ফেব্ৰুৱাৰী অৰ্থাৎ কাইলৈৰ পৰা অনুষ্ঠিত হ'বলগা বৈঠকত ভাগ ল'ব G20ৰ সদস্য ৰাষ্ট্ৰৰ 94গৰাকীৰ প্ৰতিনিধি, দেশৰ উচ্চপদস্থ বিষয়া আৰু আন্তঃৰাষ্ট্ৰীয় কেইবাটাও সংগঠনৰ প্ৰতিনিধিয়ে। ইয়াৰে কেইবাজনৰ প্ৰতিনিধিয়ে আজি গুৱাহাটী বিমানবন্দৰ আৰু যোৰহাটৰ ৰৰৈয়া বিমানবন্দৰত উপস্থিত হয়। বৰঝাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ লগে লগেই প্ৰতিনিধিৰ দলটোক অসমীয়াৰ স্বাভিমান গামোচা আৰু জাপিৰ লগতে অসমীয়া কৃষ্টি সংস্কৃতিৰে উষ্ম আদৰণি জনায় প্ৰশাসনৰ লোকে। আৰু বিমানবন্দৰৰ পৰা পোনে পোনে পঞ্চতাৰকা হোটেল ৰেডিছন ব্লুলৈ ৰাওনা হয় প্ৰতিনিধিৰ দলটো। একেদৰে যোৰহাটৰ ৰৰৈয়া বিমানবন্দৰত উপস্থিত হোৱা দলটোকো বিহু নৃত্য গীতেৰে আদৰণি জনোৱা হয়। যোৰহাটৰ বিমানবন্দৰত উপস্থিত হোৱা দলটো যোৰহাটৰ পৰা কাজিৰঙাত উপস্থিত হয়গৈ। দুখনকৈ ভল্ভ বাছত যোৰহাটৰ পৰা কাজিৰঙাত প্ৰায় 11 বজাত উপস্থিত হয় 28জনীয়া প্ৰতিনিধিৰ দলটো। দলটোৰ সৈতে থাকে ভাৰত আৰু অসম চৰকাৰৰ উচ্চপদস্থ বহু বিষয়া কৰ্মচাৰী। প্ৰথমে কহৰাত থকা বন বিভাগৰ অতিথিশালাত দলটোৱে কিছু সময় অতিবাহিত কৰি কনভেনশ্যন চেণ্টাৰত বন বিভাগৰ অস্থায়ীভাৱে প্ৰস্তুত কৰা সংগ্ৰহালয় দৰ্শন কৰে দলটোৱে। দলটোৰ সন্মুখত কাজিৰঙাৰ ঐতিহ্য আৰু সংৰক্ষণৰ ওপৰত প্ৰস্তুত কৰা তথ্যচিত্ৰ প্ৰদৰ্শন কৰা হয়। লগতে কাজিৰঙাৰ সংৰক্ষণৰ ওপৰত বন বিভাগৰ উচ্চপদস্থ বিষয়াৰ সৈতে কিছু আলোচনাত মিলিত হয় দলটো। ইয়াৰ পাছতেই দলটোৰ বাবে সাজু কৰি ৰখা জিপচি বাহনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বাগৰি বনাঞ্চল দৰ্শন কৰে দলটোৱে। কাজিৰঙাৰ বৰগছ ৰিজৰ্টত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰে দলটোৱে আৰু তাৰ পাছত দলটো যোৰহাট অভিমুখে ৰাওনা হোৱাৰ কথা সদৰি কৰে প্ৰধান মুখ্য বন সংৰক্ষক এম কে যাদৱে। উল্লেখযোগ্য যে G20ৰ বৈঠকৰ বাবে নতুনকৈ সজাই পৰাই তোলা হৈছে গুৱাহাটী মহানগৰী। ডিজিটেল ৱাল পেইণ্টিং, সুসজ্জিত তোৰণ, এডিটি কাট আউট, হডিং আৰু সদস্য ৰাষ্ট্ৰসমূহৰ পতাকা আঁৰি দিয়া হৈছে গুৱাহাটীত। বিমানবন্দৰৰ পৰা আৰম্ভ কৰি G20ৰ প্ৰতিনিধিয়ে যাব লগা সকলো ঠাইক দিয়া হৈছে নতুন ৰূপ। গুৱাহাটীৰ লগতে সজাই পৰাই তোলা হৈছে ডিব্ৰুগড় চহৰকো। আশা কৰা হৈছে এই G20ৰ বৈঠকে ৰাজ্যখনলৈ বহু আশাৰ বতৰা কঢ়িয়াই আনিব, সম্ভাৱনাৰ দুৱাৰ মুকলি হ'ব, বিনিয়োগ আৰু উন্নয়নৰ ক্ষেত্ৰত বিশ্বৰ এনে এক ফৰামৰ দৃষ্টি আকৰ্ষণ কৰিব পাৰিলে নিঃসন্দেহে আন প্ৰান্তবোৰৰ লগতে এই G20ৰ বৈঠকে আৰ্থিক, সামাজিক, শৈক্ষিক, ঔদ্যোগিক, জলবায়ু আদি দিশত অসম আগুৱাই যোৱাৰ ক্ষেত্ৰত সহায়ক হ'ব। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।